Ya, dupuria 1:07 aru ami ei muhurtot apnalokor sammukhole aisu amar moromor hilpi Jubin Garg-or bikoye apnalokor joriyote raijok janabole. So ei muhurtot Jubin Garg amar hospitalor eta bishesh kothat bhorti hoi ase. Kalir pora tekhetor saisthor jothesto unnati ghotise. Kali mau apa nggak kau তেখেতৰ ডক্টৰ চাপৰ অকমান খাম খেলি হৈ থকা বুলি আজি যদিও সম্পূৰ্ণৰূপে ডক্টৰ চাপ সঠিক পৰ্যায়লৈকে আহি পোৱা নাই তথাপিও মেডিসিনৰ সহায়ত তেখেতৰ ডক্টৰ চাপ কন্ট্ৰলত আছে কালি আমি তেখেতৰ ক্ষেত্ৰত এটা বিহংগতি দেখিছিলোঁ যে সোডিয়াম পটাসিয়াম এবোৰৰ সঠিক নাছিলে সঠিক মাত্ৰাত নাছিলে এবৰ আজি যথেষ্ট উন্নতি ঘটিছে ৰাতি তেও ভালদৰে হৈছে আপোনালোকে ৰাতি অলৰেডি বাতৰি পৰিৱেশন কৰিছে যে ৰাতি তেখেতে খোৱালোৱা কৰিছে ডাইটিশিয়ানৰ আৰু চিকিৎসকৰ পৰামৰ্শ ক্ৰমে ৰাতি তেখেতৰ আমি ইকোকাৰ্ডিওগ্ৰাফি আৰু আল্ট্ৰাসাউণ্ড ইত্যাদি যাৱতীয় তেজৰ পৰীক্ষা ব্যৱহাৰ কৰা হৈছিল এবৰ রিপোর্ট আহিছে ডক্টরে হেমতে চিকিৎসা প্রক্রিয়া চলাই গৈছে আজি অলবাগতে তেখেতৰ মগজুৰ এখন এমআরআই কৰা হল আৰু অলপ সময় পিছত তেখেতক এটা ইজি টেস্ট কৰা হ'ব এমআরআই রিপোর্টটো প্ৰাৰম্ভিক অৱস্থাত চিকিৎসকৰ মতে ঠিকই আছে কিন্তু তেওঁৰ কেবাটাও দিক চাব লগা হোৱাৰ কাৰণে রিপোর্ট প্ৰপাৰলি এনালাইসিস কৰাৰ কাৰণে আমাক অকণমান সময় লাগিব মই আপোনালোকক ৰখাই নথবৰ কাৰণে আগতীয়াকে ক'লো কিন্তু প্ৰাৰম্ভিক নিৰীক্ষণৰ পিছত চিকিৎসকে ক'ব ৰেডিঅ'লজিষ্টে কৈছে যে ভয়ৰ কোনো বিশেষ কাৰণ নাই কিন্তু তেওঁলোকক সম্পূৰ্ণ ৰিপৰ্ট দিবৰ কাৰণে অকণমান সময় লাগিব